আই হোপ সকলোৱে ভালে আছে। আজি এইটো ভিডিঅ' SSCGB 2024 কেণ্ডিডেটসকলৰ কাৰণে মোষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হয়। চ' আজি এটা গুড নিউজ লৈ আহিছোঁ SSCGB 2024 কেণ্ডিডেটসকলে কাৰণে। চ' ভিডিঅ'টো শেষলৈ চাবা। চ' যিসকল কেণ্ডিডেটসকলে এইবাৰ SSCGB 2024 যেতিয়া তোমালোকে অনলাইন কৰিছিলা, অনলাইন কৰাৰ টাইমত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ CISF আৰু CRPF দিছা, আৰু তোমালোকৰ হাতত ভাল মাৰ্ক আছে, আৰু যদি মেডিকেল আৰু ফিজিকেল যদি কোৱালিফাই কৰা, চ' তোমালোকৰ যিটো গুড নিউজ এইটো ভিডিঅ'ত মই জনাম কোনটো গুড নিউজ হয়। সেইকাৰণে কৈছোঁ, যদি ফিজিকেল আৰু মেডিকেল কোৱালিফাই কৰা আৰু যদি মাৰ্ক ভাল আছে আৰু ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ এই দুটা যদি দিয়া আছে, তেনেহ'লে তোমালোকৰ মেডিকেল ফিজিকেল কমপ্লিট হোৱাৰ পিছত আৰু ফাইনেল মেৰিট অহাৰ পিছত 7-8 দিন 10 দিন পিছত তোমালোকৰ যিটো মতলব জইনিং লেটাৰ অহা ষ্টাৰ্ট হৈ যাব, আৰু তোমালোকৰ ট্ৰেইনিং নৱেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব, যিহেতু CISF আৰু CRPFৰ এনুৱেল ট্ৰেইনিং কেলেণ্ডাৰ পাব্লিছ হৈছে। তোমালোকে যাই অফিচিয়েল ৱেবছাইটৰ পৰা ডাউনলোড কৰি চাব পাৰা, আৰু যিসকল কেণ্ডিডেটসকলে CISF আৰু CRPFৰ ছিলেকশ্যন হ'বা তোমালোকৰ কাৰণে গুড নিউজ। বাকী ফৰ্চকেইটাৰ এতিয়ালৈকে অহা নাই, সিহঁতৰ আহি যাব, সেইকাৰণে তাৰ বাবে তোমালোকে গোটেইকেইটা ষ্টেপ বৰ্তমান ক্লিয়াৰ কৰিব লাগিব। এইবাৰ তোমালোকৰ হাতত গল্ডেন চান্স আছে, এইটো চান্স হাতৰ পৰা কেতিয়াও যাব নিদিবা। যদি এইবাৰ নোপোৱা তেনেহ'লে ছেকেণ্ড টাইমত আৰু নাপাবা। বহুত ল'ৰা ছোৱালী এটাই কুৱেশ্যন, দাদা মোৰ মাৰ্ক কম মোৰ হ'বনে নাই, মই ফিজিকেল দিব যাম নে নাই। এটাই কথা মই ক'ব খোজোঁ, মাৰ্ক পিছত দেখা যাব মাৰ্ক কি হয়। বৰ্তমান ফিজিকেল আৰু মেডিকেলটো কোৱালিফাই কৰিবলৈ চেষ্টা কৰা, কাৰণ এইবাৰ বেছি মাৰ্ক পোৱা এনেকুৱা ল'ৰা ছোৱালী আছে যিবিলাকৰ বহুত প্ৰব্লেম আছে, প্ৰব্লেমৰ কাৰণে সিহঁতে লাষ্ট ষ্টেপলৈকে যাব নোৱাৰিব, যাৰ বাবে কম নাম্বাৰ পোৱা ল'ৰা ছোৱালীসকলে সুযোগ পাব আৰু তোমালোকৰ ছিলেকশ্যন হোৱাৰ সম্ভাৱনা থাকিব। যিহেতু কম মাৰ্ক পালে আমি জানো সকলোৱে CRPF বা BSF বা ITB যিকোনো এটা ফৰ্চ পোৱা যায়, ভাল মাৰ্ক উঠালেহে আছাম ৰাইফল বা SSB নিচিনা ফৰ্চবিলাক পোৱা যায়। কোনো কথা নাই, আমাৰ জাষ্ট এজ জব লাগে, যিকোনো এটা পোষ্টত ছিলেকশ্যন হ'ব লাগে, এইটোৱে তোমালোকে ভাবি ফিজিকেলত ওলাবা। আৰু ফিজিকেল যিদিনা তোমালোকে দিবা গ্ৰাউণ্ডত, এটা কথাই ভাবিবা, ঘৰত যাই যাতে ক'ব পাৰোঁ মই ফিজিকেল ফিট হ'লোঁ, মেডিকেলত ফিট হ'লোঁ, ডকুমেণ্টছ ভেৰিফিকেশ্যনত অলকেইটা ষ্টেপত মই ফিট হৈ গ'লোঁ, এইবাৰ মোৰ চাকৰি হ'বহে, নিজৰ ওপৰত এইটো বিশ্বাস কনফিডেঞ্চ ৰাখি ফিজিকেলত দাবিবলৈ চেষ্টা কৰিবা। নহ'লে এই গৰমত এটা ৰাউণ্ড মৰাৰ পিছত এনেকুৱা ভাগৰ লাগি যাব, চাকৰি নকৰোঁ তথাপি যাব নোৱাৰিম, এনেকুৱা ভাৱ আহি যাব। চ' সেইকাৰণে কৈছোঁ, নেভাৰ গিভ আপ, সেইটো কথা লাইফত মনত ৰাখিবা। এইখিনি যাব লাগিছিল, অলৰেডি ফিজিকেলত গৈছে আৰু ফাইনেললৈকে ইমান কাট অফ নাযাব। আমি সকলোৱে জানো যে প্ৰত্যেক বছৰত 3-4টা ষ্টেপৰ কাৰণে কাট অফ বেছি যায়, যিহেতু তোমাৰ ফিজিকেল পাছ কৰা পাৰ্চেণ্টেজ বেছি কাৰণে, মেডিকেল কোৱালিফাই কৰা পাৰ্চেণ্টেজৰ বেছি কাৰণে, বা ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে, এনেকুৱা পাৰ্চেণ্টেজ বহুত বেছি হোৱাৰ কাৰণে আমি কাট অফ বেছি দেখা পাওঁ। কেতিয়াবা যদি ফিজিকেল তোমাৰ বেছি পাৰ্চেণ্টেজ কোৱালিফাই কৰে তেতিয়াও কাট অফ বেছি যায়, বা মেডিকেলো যদি বেছি পাৰ্চেণ্টেজ কোৱালিফাই কৰে তাতো কাট অফ বেছি যায়। কিন্তু এইবাৰ তোমালোকে দেখা নাপাবা যে ফিজিকেলো 100ৰ ভিতৰত 90% কোৱালিফাই কৰা, বা মেডিকেলো 100ৰ ভিতৰত 90% কোৱালিফাই কৰা। কাৰণ এইবাৰ যিটো ভৰ্তি প্ৰক্ৰিয়া আমি সকলোৱে অলৰেডি গম পাইছোঁ, কিন্তু আগৰ যিবিলাক ৰিকুৱাৰমেণ্ট গুচি গৈছে সেইকেইটাৰ লগত তোমালোকে তুলনা দিলে একেবাৰে ভুল কথা, এইটো একেবাৰে ৰং হ'ব। এইবাৰ কিন্তু একেবাৰে টোটেলি আৰ্মি নিচিনা আমি এক প্ৰকাৰ ধৰিব পাৰিম, যিহেতু আমাৰ যিটো ফৰ্জৰ অফিচাৰবিলাক যিটো ফিজিকেল ভৰ্তি বোৰ্ডত গৈছে কিছুমানে, তাৰ লগতো আমাৰ লগৰীয়া কেইটাও গৈছে সিহঁতে ভৰ্তি বোৰ্ডত, সিহঁতৰ পৰা যিটো আমি গ্ৰাউণ্ড ৰিপৰ্ট পাই আছোঁ বৰ্তমান, এদিনৰ ভিতৰত বোলে ফিজিকেল আৰু মেডিকেল কমপ্লিট কৰিবলৈ চেষ্টা কৰিব। এদিনৰ ভিতৰত গোটেইকেইটা সিহঁতৰ মাজত আলোচনা হৈছে, সেইকাৰণে মই গৈছোঁ। এইবাৰ কিন্তু তোমালোকৰ হাতত টাইম নাই, চ' মোৰ ফালৰ পৰা আকৌ এবাৰ বেষ্ট অফ লাক, ভালকৈ তোমালোকে ফিজিকেল দিবা। জয় হিন্দ।